নমস্কাৰ, ৱেলকাম টু মাই চেনেল ইমন কল্যাণ। আজি বহুদিনৰ মূৰত মীন পালনৰ বিষয়ে এটা নতুন ভিডিঅ' বনাবলৈ লৈছোঁ। মীন পালনৰ কাৰণে আমাৰ অসমত বিশেষকৈ কিছুমান অঞ্চলত বানপানীৰ কাৰণে যথেষ্ট সমস্যাৰ সৃষ্টি হয়, বা কেতিয়াবা খৰাঙো হ'ব পাৰে। গতিকে বানপীড়িত আৰু খৰাং অঞ্চলত কেনেকৈ মীন পালনটো সম্ভৱ সেই বিষয়ে কিছু কথা ক'ম। অনুগ্ৰহ কৰি ভিডিঅ'টো যেন শেষলৈকে চাই। বতৰ আৰু জলবায়ু সৃষ্টি কৰা এই দুটা সৰ্বনাশী প্ৰক্ৰিয়া, বানপানী আৰু খৰাং, এই দুয়োটাই আমাৰ যথেষ্ট ক্ষতি কৰি আহিছে, যাৰ ফলত অসমৰ কৃষি অৰ্থনীতি বাৰুকৈ বিপদস্ত হৈছে। বতৰৰ এনে প্ৰতিকূল অৱস্থাৰ স্বত্তেও কিছুমান প্ৰতিৰোধী ব্যৱস্থাৰ জৰিয়তে বা কিছুমান ব্যৱস্থাৰ জৰিয়তে আমি মীন পালন বা অন্যান্য কৃষি কৰিব লাগিব। বানপীড়িত অঞ্চলত মীন পালনৰ ব্যৱস্থাপনা। বানপীড়িত অঞ্চলত মীন পালনৰ বাবে প্ৰথম যাৱতীয় কাম কেইটামান হৈছে পুখুৰী পাৰৰ বানপানীৰ উচ্চতম সীমালৈকে। বানপানী যিমান ওপৰলৈকে উঠে হাইজ, তাতকৈ আৰু দুফুটমান ওখকৈ বাঁহৰ বানা বা নাইলনৰ নেট মজবুতকৈ বান্ধি থ'ব লাগে। পানী মেটেকা বা অন্যান্য জলজ উদ্ভিদ আদি বানপানীত আহি যাতে পাৰটো অনিষ্ট কৰিব নোৱাৰে বা নেটখন অনিষ্ট কৰিব নোৱাৰে, গতিকে নেটখনৰ 10-12 ফুট আঁৰত আকৌ বাঁহৰ বাঁহ বান্ধি দিব লাগে, যাতে এই মেটেকাবিলাকে নেটখন অনিষ্ট কৰিব নোৱাৰে। আৰু বানপানী ওলাই যোৱাৰ পাছত কিছুমান ব্যৱস্থা ল'ব লাগে। আপোনাৰ বানপানী ওলাই যোৱাৰ পাছত, ধৰি লওক ছেপ্টেম্বৰ অক্টোবৰ মাহত বানপানী প্ৰায় শেষ হয়গৈ, খৰাং ঠাণ্ডা দিন আহে, খৰালি দিন আহে, তো খৰালি সেইটো টাইমতো হস্ৰকালীন মীন পালন কৰিব পাৰি। কম টাইমত হোটেল চাইজ ফিচ বুলি যিটো কোৱা হয় তেনেকুৱা উৎপাদন কৰি বিক্ৰী কৰিব পাৰি। ছেপ্টেম্বৰ অক্টোবৰৰ পৰা আপোনাৰ এপ্ৰিল মে' মানলৈকে বা মাৰ্চ এপ্ৰিললৈকে হস্ৰকালীন মীন উৎপাদন কৰিব পৰা যায়। বানপানী যোৱাৰ পাছতে পুখুৰী পাৰবিলাক মেৰামতি কৰি ল'ব লাগে, আৰু যদি মেটেকা চেটেকা সোমাই সেইবিলাক দৈহিকভাৱে বা যন্ত্ৰৰ সহায়ত সেইবিলাক পৰিষ্কাৰ কৰি ল'ব লাগে। অলাগতিয়াল মাছবোৰ জালৰ সহায়ত উঠাই পেলাব লাগে, আৰু প্ৰথম চূণ প্ৰয়োগ কৰিব লাগে। প্ৰথম কিস্তি হিচাপে 20 PPM আৰু পাছলৈ প্ৰতিমাহত 10 PPMকৈ চূণ প্ৰয়োগ কৰিব লাগে। আৰু বানপানীৰ পুখুৰীত সাধাৰণতে সাৰ প্ৰয়োগৰ প্ৰয়োজনীয়তাটো কম, কাৰণ বানপানীত যথেষ্ট জৈৱিক সাৰ থাকে বানপানী বানাক্ৰান্ত পুখুৰীবিলাকত। তথাপিতো ডিচেম্বৰ জানুৱাৰী মাহত উৎপাদনৰ প্ৰতি লক্ষ্য ৰাখি গোবৰ দিব পাৰে। যদি পানীত হেলৈ চামনি পৰে তেতিয়া ততালিকে সাৰ প্ৰয়োগটো বন্ধ কৰি দিব লাগে। চূণ প্ৰয়োগৰ প্ৰায় 7-10 দিন পাছত মাছৰ পোনা মেলিব পাৰি। প্ৰায় অকণমান ডাঙৰ চাইজৰ 10-15 চেণ্টিমিটাৰ এনেকুৱা কাৰ্প মাছৰ পোনা মেলিব লাগে ছেপ্টেম্বৰ অক্টোবৰ মাহত। ইয়াৰ এটা লিষ্ট মই কৈ দিছোঁ। তো চিলভাৰ কাপ ধৰি লওক এবিঘাত 160টা, গ্ৰাছ কাপ 80টা, ৰৌ মাছ 120টা, মিৰিকা 160টা, কমন কাপ 160, বাহু 120, টোটেল 800 মাছ এক বিঘাত মেলিব পাৰে। অৱশ্যে 1200মান মেলি দিব পাৰে, 1200 মেলি বা 2 এটা মৰিলে বুলি ধৰি লৈ পিনি আমাৰ 800 বা 1000 মাছ আমাৰ বাচিব। আৰু খাদ্যৰ যোগান, খাদ্য আজিকালি বিভিন্ন ধৰণৰ খাদ্য কিনিবলৈ পায়, গডৰেজ কোম্পানী আছে, অন্যান্য বিভিন্ন কোম্পানী, কিন্তু আমি কম খৰচত কৰোঁ বুলি ক'লে দেহৰ ওজনৰ 5% হাৰত উপৰুৱা খাদ্য হিচাপে খলিহৈ আৰু চাউলৰ মল ৰাইচ ফুলিচ সম পৰিমাণে 1:1 মিলাই নিৰ্দিষ্ট সময়ত যোগান ধৰিব লাগে। গাছ কাপোৰৰ বাবে পাৰা, নেপিয়াৰ ঘাঁহ, কলপাত আদি কাটি দিব পাৰে। যিহেতু বানপানীৰ পাছত উৎপাদনৰ কাল সৰ্বাধিক 6 মাহ,
গতিকে 6 মাহত পানীৰ উষ্ণতা জহকালি তুলনাত কম থাকে, মাছৰ বাহন কম হয়। তথাপিও 1 বিঘা পুখুৰীৰ পানীকালিত কমেও 150 কেজি মাছ উৎপাদন কৰিব পাৰি। ব্ৰাণাকান্ত পুখুৰীত মাছৰ বেমাৰৰ সম্ভাৱনা অলপ বেছি থাকে, এই গতিকে কিছুমান সতৰ্কতা মানি চলিব লাগে। প্ৰয়োজনীয় নিৰীখত চূণ প্ৰয়োগ কৰিব লাগে। পুখুৰীত মাছ পেলাৰ পূৰ্বেই 2 বা 3 PPM পটাচিয়াম পাৰ্মানেট দ্ৰৱ মিলাই পুখুৰীৰ পানীত পুখুৰীত পটাচ দিব লাগে। ১-২ PPM হাৰত পটাচ দিব লাগে। নৱেম্বৰ-ডিচেম্বৰ এনেকুৱা সময়ত 1 বিঘাত 6-8 কেজিকৈ নিমখ প্ৰয়োগ কৰিব লাগে। আৰু ঘাঁহ লগা বেমাৰ সৃষ্টি হ'লে ৰোগ বিশেষজ্ঞৰ লগত পৰামৰ্শ ল'ব লাগে। মোৰ ইয়াতে কাৰোবাৰ এনেকুৱা ধৰণৰ মাছৰ বেমাৰ জড়িত সমস্যা হ'লে তলত কমেণ্টত উল্লেখ কৰিব পাৰে, যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিম। আৰু বানপীড়িত অঞ্চলত মীন পালনৰ অন্য কিছুমান কৌশল। বানপানী হোৱা অঞ্চলতো বাঁহৰ বানা দি এটা গঁৰাল টাইপ কৰি মাছ পুহিব পৰা যায়। আৰু বানপানী হোৱা অঞ্চলত মাছ আৰু ধান খেতিটো একেলগে কৰিলেও যথেষ্ট পৰিমাণে লাভ কৰিব পৰা যায়। আৰু খৰাং অঞ্চলটো আচলতে আমাৰ অসমত খুব কম হয়, হ'লেও এই বিষয়ে কিছু কথা কৈ দিছোঁ। খৰাং অঞ্চল পুখুৰী স্থান নিৰ্বাচন কৰোঁতে যথেষ্ট সতৰ্ক হ'ব লাগে, যাতে চাব লাগে যে ওচৰত নদ নদী থাকিব নালাগে। নদ থাকিলে পানীটো টানি লৈ যায় আচলতে। আৰু ইভাগে হ'লেও পৰা যায় যদি আপুনি মটৰ বা অন্যান্য ব্যৱস্থা কৰি ল'ব লাগিব তাত পানী দিব পৰা। আৰু খৰাং অঞ্চলৰ পুখুৰীৰ তলিভাগ একদম ৰুলাৰেৰে সমান কৰি ল'ব লাগে, তাৰপিছত গোবৰে লেপি দিব লাগে, তেতিয়া পানীটো অলপ ৰখে। পুখুৰীৰ তলিত আৰু কাষত প্লাষ্টিকৰ চিট পাৰি কৰিব পাৰে, এইটো বস্তু অলপ খৰচী হয়। খৰাং অঞ্চলতো হস্ৰকালীন মীন পালন কৰাটো যুগুত, মানে কম টাইমত ছমাহ পোহা, বিশেষকৈ বাৰিষাৰ মাহ আৰু এপ্ৰিলৰ পৰা ছেপ্টেম্বৰ মাহলৈকে পালন কৰিব পাৰি। ইয়াত আমি যিটো বানপানীৰ কথা ক'লোঁ তাৰ ঠিক ওলোটা, ইয়াত মানে আপোনাৰ বাৰিষা ছিজনটো পুহিব পাৰি। পোনা পালন কৰি সময়ত অতি লাভৱান হ'ব পাৰি, ইয়াত সৰু পোনা পালন কৰি অকণমান ডাঙৰ কৰি বিকিলে তেনেকৈ বেছি লাভ কৰিব পাৰি। পুখুৰীৰ পাৰত মালভোগ কলৰ পুলি, জাহাজী কলৰ পুলি, নেমু পুলি ৰোপণ কৰিব লাগে। পুখুৰীৰ মাজে সময়ে কিছু ছাঁও পৰে, লগতে মীন পালকেও কিছু পৰিমাণে অতিৰিক্ত উপাৰ্জন কৰিব পাৰে। মই যিহেতু মীন পালনৰ লগত জড়িত, সেই গতিকে মাছৰ বেমাৰ হ'লে বা অন্যান্য কিবা হ'লে নিশ্চয় যোগাযোগ কৰিব পাৰে। চেনেলৰ ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে, যোগাযোগ কৰিব পাৰে। আৰু মাছৰ বিভিন্ন দৰৱ বা অন্যান্য বেমাৰ হ'লে বিভিন্ন দৰৱ কি লাগে বা দানা কি লাগে সেই বিষয়ে জানিবৰ কাৰণেও হোৱাটছআপ কৰিব পাৰে। এই দৰৱখিনি মোৰ হাততে পাব বা যিখিনি লাগে যিমান পাৰোঁ যোগান দিম। বাকী আজিলৈ ইমানখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। ধন্যবাদ। জয় অসম।